আমার বহুতে আমি যেতে উলাইছিল ভারত পদযাত্রা করিম বলি বহুতে আমাক উৎলুঙ্গা কৰিছিলে কৈছিলে 150 মান মানুহ হ'ব তাৰ পাছত কলে নামনি অসমত 500 মান মানুহ হ'ব আৰু যেতিয়া মানুহৰ সংখ্যা সমৰ্থন আশীৰ্বাদ প্ৰেৰণা দিনক দিনে বাঢ়ি গ'ল তেতিয়া আমাৰ মানুহবিলাকৰ জাত পাত গণতি কৰা আৰম্ভ কৰিলে প্ৰথমতে চৰকাৰে কলে মানুহ 150 হ'ব তাৰ পিছত চৰকাৰে কলে 500 হ'ব যেতিয়া মানুহ বাঢ়ি গ'ল তেতিয়া তেওঁলোকে কয় ধৰ্ম কি তাৰ ভাষা কি জাতি কি উপজাতি কি বৰ্ণ কি আমাৰ পদযাত্ৰা তেওঁলোকে সেইবিলাক মীমাংসা কৰাত লাগি গ'ল কিন্তু আমাৰ পদযাত্ৰাৰ মূল এই কাৰণটোলৈ আহিবলগীয়া হ'ল কিয় যিখন ভাৰতবৰ্ষৰ সংবিধান পাবৰ কাৰণে আমাৰ দেশৰ হাজাৰ হাজাৰ দেশপ্ৰেমিকে জীৱন বলিদান দিছিলে ব্ৰিটিছৰ পুলিচৰ গুলিত আমাৰ দেশৰ যিখন সংবিধান পাবৰ কাৰণে আমাৰ দেশৰ হাজাৰ হাজাৰ মানুহে কত যান্ত্ৰণা ভুগিছিলে কলিয়া পানীত গৈ পেলাই জেলত থাকিবলগীয়া হৈছিলে পণ্ডিত জৱাহৰলাল নেহৰুৱে বছৰৰ পাছত বছৰ জেলত আছিলে যিখন দেশৰ স্বাধীনতাৰ কাৰণে যিখন সংবিধান পাবৰ কাৰণে মহামানৱ মহাত্মা গান্ধীয়ে আঁঠুৰ ওপৰত ধুতি পিন্ধি এডাল হাতত লাখুটি লৈ ভাৰতবৰ্ষৰ ইমূৰৰ পৰা সিমূৰলৈ পদক বজাই ঘূৰি ফুৰিছিলে সেই গণতন্ত্ৰ সেই সংবিধান আজি ভাবুকিৰ সন্মুখীন হৈছে গণতন্ত্ৰ আজি ভাবুকিৰ সন্মুখীন হৈছে আৰু আপোনালোকে দেখিছে যে গোৱাত যেতিয়া আমাৰ চৰকাৰ আহিছিল বিজেপিয়ে পিছ দুৱাই দি আমাৰ চৰকাৰ ভাঙি দিয়ে মধ্যপ্ৰদেশত যেতিয়া আমাৰ চৰকাৰ আহিল পিছ দুৱাই দি সোমাই পেলাই বিজেপিয়ে চৰকাৰ ভাঙি দিয়ে অৰুণাচলত যেতিয়া আমাৰ চৰকাৰ আহিল মণিপুৰত যেতিয়া আমাৰ চৰকাৰ আহিল মহাৰাষ্ট্ৰত আমাৰ চৰকাৰ আছিল তেওঁলোকে ধনবল বাহুবল দেখুৱাই গণতান্ত্ৰিকভাৱে নিৰ্বাচিত হোৱা চৰকাৰবিলাকক ভঙা ফুটা কৰি ক্ষমতা কেন্দ্ৰিক ধন সমস্ত ৰাজনীতিৰে গণতান্ত্ৰিক প্ৰমূল্য হত্যা কৰাৰ যি ষড়যন্ত্ৰত লিপ্ত হৈছে সেই ষড়যন্ত্ৰৰ বিৰুদ্ধে আমি ভাৰতবৰ্ষৰ তথা অসমৰ জনসাধাৰণক একত্ৰিত কৰিবৰ কাৰণে আমি এই পদযাত্ৰা কৰিছোঁ আমি পদযাত্ৰা এইকাৰণে কৰিছোঁ যে বিজেপিয়ে আমাক কৈছিল যে কংগ্ৰেছৰ দিনত বস্তুৰ দাম ৰকেটৰ গতিত আকাশত লাগিছে যদি বিজেপি চৰকাৰ আহে তেতিয়াহ'লে বস্তুৰ দাম কমাই দিব কিন্তু যোৱা 8 বছৰ দিল্লীত কেন্দ্ৰীয় চৰকাৰ বিজেপিৰ প্ৰতিষ্ঠা হোৱাৰ পিছত আজি আই মাতৃসকল আছে আমি দৈনন্দিন ব্যৱহাৰ কৰা কোনো এটা বস্তুৰ দাম বিজেপি চৰকাৰে কমাই নিদিলে কিন্তু আমাৰ অসমৰ আমাৰ বৰপেটাৰ আমাৰ সৰু খেতিৰ দুখীয়া মানুহবিলাক দিনক দিনে দুখীয়া হৈ গৈ আছে আৰু মুনি ডাঙৰীয়াৰ বন্ধু আম্বানী আৰু আদানী অসমৰ মুখ্যমন্ত্ৰীৰ বন্ধু কেইজনমান ব্যৱসায়ী ধনীৰ পাছত ধনী হৈ গৈ আছে সম্পত্তিৰ পাছত সম্পত্তি বৃদ্ধি পাইছে মাটিৰ পাছত মাটিৰ সীমা বৃদ্ধি পাইছে হেলিকপ্টাৰৰ খৰচ বৃদ্ধি পাইছে নিজৰ ফটো এডভাৰ্টাইজমেণ্ট দিবৰ কাৰণে খৰচ কৰা পইচা বৃদ্ধি পাইছে কিন্তু আমাৰ দুখীয়া মানুহ দিনক দিনে দুখীয়াৰ পাছত দুখীয়া দুখীয়া মানুহ দুখীয়াৰ পাছত দুখীয়া হৈ গৈ আছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৰ